Good morning, students. In last class, I have described about the session. Actually, in the session 14, today's it is session 15. Today's session 15. In session 14, I have described about the structure of the heart, internal as well as external. মই তোমালোকক কালি বাহিৰৰ আৰু ভিতৰৰে দুইফালৰ পৰা হিউমেন হাৰ্টটো বিষয়ে ডেছক্ৰাইব কৰিলোঁ আৰু লগতে কোন কোন ডিৰেকশ্যনত ব্লাড ফ্ল' হয় তাৰ বিষয়ে ক'লোঁ। আজি ক্লাছটোত মই তোমালোকক মেইনলি দুটা টপিকেই ডিল কৰিম, দুটা পাৰ্টকে ডিল কৰিম। এটা পাৰ্ট হ'ল দ্য কনচেপ্ট অফ দ্য নডেল টিস্যু অফ দ্য হাৰ্ট, আৰু আনটো হ'ব দ্য কনচেপ্ট অফ ইলেক্ট্ৰ'কাৰ্ডিঅ'গ্ৰাফি। মেইন দুটা পাৰ্ট আছে আমি জানিবলগীয়া। ইয়াত কাৰ্ডিয়েক চাইকেল টাইমটো মাজে মাজে সোমাই যাব। কাৰ্ডিয়েক চাইকেল কেইটামান কনচেপ্ট সৰু থাকিব। প্ৰথমটো হ'ল তেতিয়াহ'লে নডেল টিস্যু অফ দ্য হাৰ্ট, যিটো মই লেফ্ট হেণ্ড ফিগাৰ ড্ৰ কৰিছোঁ ইয়াত। দ্য লেফ্ট হেণ্ড ফিগাৰ ৰিপ্ৰেজেণ্টিং দ্য হাৰ্ট অফ হিউমেন বিং, আৰু ইট ইজ একচুৱেলি ইণ্টাৰনেল পাৰ্টছ অফ দ্য হাৰ্ট। Okay, as we know, this is the right auricle or right atrium. This is left auricle or left atrium. This is right ventricle, and this is left ventricle. We know right side of the heart contain impure blood and left side of the heart contain pure blood. It is a human being. মানে হিউমেনৰ আমি যদি চাওঁ, এই ৰাইট ছাইডটোত or লেফ্ট ছাইডটোত আমি পিয়ৰ ব্লাড পাওঁ। দিছ ইজ পিয়ৰ ব্লাড, দিছ ইজ পিয়ৰ ব্লাড, this is pure blood. ইফালে pure blood থাকিব, the pure blood, আৰু এইফালে চোৱা the other side, on the other side is however the impure blood is present. তাৰমানে right side to impure blood পাব, এইখিনি হ'ল impure blood. Right auricle as well as right ventricle contain impure blood because here the blood received from different parts of the body is present. বেলেগ বেলেগ পাৰ্টৰ পৰা পোৱা ব্লাডখিনি থাকে, গতিকে এইখিনি হ'ল impure blood, এইখিনি হ'ল pure blood. Two halves of the human heart. দুটা হাফ আমি দেখা পাইছোঁ তেতিয়াহ'লে। As I told, right auricle receives venous blood or impure blood from various parts of the body. Right auricle বিভিন্ন পাৰ্টৰ পৰা অহা impure bloodখিনি ৰিচিভ কৰে আৰু সেই ব্লাডখিনি ৰাইট ভেন্ট্ৰিকুললৈ পঠিয়াই দিয়ে। ৰাইট ভেন্ট্ৰিকুলে সেই impure bloodখিনি পালমৰী ট্ৰাংকৰ দ্বাৰা, পালমৰী আৰ্টাৰীৰ দ্বাৰা লাঙলৈ পঠিয়াই দিয়ে, যাতে লাঙত ব্লাডখিনি পিউৰিফাই হয়। পিউৰিফাই হোৱাৰ পিছত আকৌ ব্লাডখিনি পিয়ৰ ব্লাডখিনি এবাৰ লেফ্ট অৰিকললৈ গুচি আহিব। লেফ্ট অৰিকলৰ পৰা লেফ্ট ভেন্ট্ৰিকল যায়, লেফ্ট ভেন্ট্ৰিকলৰ পৰা আমাৰ বডি বেলেগ বেলেগ ঠাইলৈ গুচি যায় পিয়ৰ ব্লাডখিনি। সেইটো কালি মই ডেছক্ৰাইব কৰিলোঁ অলৰেডি। কিন্তু লগতে মই ডেছক্ৰাইব কৰিছিলোঁ, চোৱা, দ্য হিউমেন হাৰ্ট ইজ চামটাইম কল্ড এজ মায়োজেনিক হাৰ্ট। অৱশ্যে নট অনলি হিউমেন হাৰ্ট, দ্য ভাৰ্টিব্ৰেটছ হাৰ্ট ইজ নন এজ মায়োজেনিক হাৰ্ট। ভাৰ্টিব্ৰেটৰ হাৰ্টটোক আমি মায়োজেনিক হাৰ্ট বুলি কওঁ। কিয় কৈছিলোঁ? ডেট it is independent of the nervous system's activity. In case of vertebrate, the heart receives a supply from the vagus branch, মানে 10th cranial nerve পৰা এটা ব্ৰাঞ্চ ৰিচিভ কৰে, তাক আমি কাৰ্ডিয়েক ব্ৰাঞ্চ বুলি কওঁ। মানে এইটো মনত ৰাখিব তোমালোকে, হিউমেনৰ বা ভাৰ্টিব্ৰেটবিলাকৰ হাৰ্টত নাৰ্ভ ছাপ্লাই থাকে নাথাকে? থাকে। ক'ৰ পৰা থাকে? চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেমৰ পৰা থাকে, তাৰমানে ব্ৰেইনৰ পৰা থাকে। ব্ৰেইনৰ নাৰ্ভবিলাক আমি পাইছিলোঁ ক্ৰেনিয়েল নাৰ্ভ। গতিকে ক্ৰেনিয়েল নাৰ্ভৰ কিন্তু হিউমেনত টোটেল 12 পেয়াৰ্ছ অফ ক্ৰেনিয়েল নাৰ্ভ আছে। তাৰে যিটো 10th ক্ৰেনিয়েল নাৰ্ভ, তাক আমি ভেগাছ নাৰ্ভ বুলি কওঁ। ভেগাছ নাৰ্ভৰ পৰা এটা ব্ৰাঞ্চ ওলায়, তাৰ নামটো হ'ল কাৰ্ডিয়েক ব্ৰাঞ্চ। সেই কাৰ্ডিয়েক ব্ৰাঞ্চেই একজেক্টলি হাৰ্টত ছাপ্লাই কৰে। আৰু কাৰ্ডিয়েক ছাপ্লাই ব্ৰাঞ্চটোৱে কিন্তু হাৰ্টৰ এক্টিভিটিটো কমাইহে দিয়ে। ইট ইজ ইনহিবিটৰী টু দ্য হাৰ্ট। তাৰমানে চ' লং দ্য কাৰ্ডিয়েক ব্ৰাঞ্চ ইজ এক্টিভ, that is supplied to the heart activity will not go beyond the normal range. হাৰ্টটোৱে প্ৰায় 72 টাইমছ বিট কৰে। গতিকে হাৰ্টটো তাৰমানে 70 টাইমছ অহা যোৱা, এক্সপানশ্যন, কণ্ট্ৰেকশ্যন। এটা হাৰ্ট বিট বুলি ক'লে আমি বুজিম একচুৱেলি ইজ আ কম্বাইন ইভেণ্টছ অফ দ্য টু। মই কৈছোঁ আগতে হাৰ্ট। Okay, then students, the heart therefore beats 72 times per minute. আৰু এটা বিটত, one beat is comprised of two parts. এটা হ'ল phase of contraction, আনটো হ'ল phase of expansion or relaxation. গতিকে কিন্তু এই যি এক্টিভিটি নেদেখুৱাক লাগে, কণ্ট্ৰেকশ্যন, এক্সপানশ্যন, চিষ্টল, ডায়েষ্টল, এইবিলাক কমপ্লিটলি ইণ্ডিপেণ্ডেণ্ট অফ আৱাৰ নাৰ্ভাছ ছিষ্টেমছ এক্টিভিটি। গতিকে এই কামটো কৰিবৰ কাৰণে, ফৰ দিছ এক্টিভিটি, একচুৱেলি এই কামটোৰ কাৰণে আমি হাৰ্টটোক কৈছোঁ মায়োজেনিক হাৰ্ট। মানে ইট ইজ ছেল্ফ ডিপেণ্ডেণ্ট, ইট ইজ নট ডিপেণ্ডেণ্ট অন দ্য নাৰ্ভাছ ছিষ্টেম ফৰ ইটছ ফাংচনিং। এই কামটোৰ কাৰণে নিজে নিজে অৱশ্যে ডিপেণ্ডেণ্ট। হাৰ্টৰ কাৰণে মানে হাৰ্টৰ ভিতৰত এটা হাৰ্ট টিচু থাকে বা হাৰ্টৰ নাৰ্ভাছ ছিষ্টেম টিচু থাকে, আমি তাক কি বুলি কৈছোঁ? দিছ উই কল এজ দ্য নডেল টিচু অফ দ্য হাৰ্ট। গতিকে হোৱাট ইজ নডেল টিচু? নডেল টিচু ইজ দ্য স্পেচিয়েলাইজ কাৰ্ডিয়েক মাছল ফাইবাৰ মেড এ টিচু বাই হোম দ্য এণ্টায়াৰ এক্টিভিটি অফ দ্য হাৰ্ট ইজ কণ্ট্ৰল। গতিকে হাৰ্টৰ এক্টিভিটি কণ্ট্ৰল হৈ থাকে, আৰু এইটো অকল ভাৰ্টিব্ৰেট হাৰ্টত আমি পাম। আৰু ষ্ট্ৰাকচাৰলি দিছ নডেল টিচু ইজ মেড বাই ছেভাৰেল কম্পনেণ্টছ। এটাৰ নাম হ'ল চাইনোএট্ৰিয়েল নোড, আনটো হ'ল এট্ৰিঅ'ভেন্ট্ৰিকুলাৰ নোড,
বান্ডল অফ হিজ বান্ডল ব্ৰাঞ্চেছ আৰু পাৰ্কিনজি ফাইবাৰ ছিষ্টেম আকৌ কৈছোঁ মই পাৰ্টকেইটাৰ নাম সাইনোএট্ৰিয়েল নোড এট্ৰিঅভেন্ট্ৰিকুলাৰ নোড বান্ডল অফ হিজ বান্ডল ব্ৰাঞ্চেছ এণ্ড পাৰ্কিনজি ফাইবাৰ ছিষ্টেম The sinoatrial node SAN sometimes called as pacemaker of the heart because entire activity of the heart is controlled by this particular structure. A part to quote this is located in the wall of the right auricle near the opening of where the superior vena cava opens into right auricle. Superior vena cava jithat open hoise auricular tak heta ami sinoatrial node to pau. Aru iar pora kisuman internodal junctional tissue origin hoise jibilake goi pelai atrioventricular logot join korise. Okay, atrioventricular node pora ami eta dangor branch paise etu hol bundle of his আৰু হিজৰ বান্ডল বুলি কোৱা হয় আৰু যেটো দুভাগত ভাগ হৈ পেলাই এটা ডাঙৰ ভাগ লেফট ভেন্ট্ৰিকুলাৰ ৱাললৈ গুচি গৈছে এটা সৰু ভাগ কম্পেৰেটিভলি ৰাইট ভেন্ট্ৰিকুলাৰ ৱাললৈ গুচি গৈছে এই আটাইকেইটাই সাইনোএট্ৰিয়েল নোড এট্ৰিঅভেন্ট্ৰিকুলাৰ নোড বান্ডল অফ হিজ বান্ডল ব্ৰাঞ্চেছ পাৰ্কিনজি ফাইবাৰ এলং উইথ ইণ্টাৰনডেল জাংচনটো কি হয় তেতিয়াহ'লে দুটা নোডৰ মাজত সাইনোএট্ৰিয়েল নোড আৰু এট্ৰিঅভেন্ট্ৰিকুলাৰ নোডৰ মাজত যেটো কানেক্টিভিটি সেইটো ইণ্টাৰনডেল জাংচন গতিকে সাইনোএট্ৰিয়েল নোড ইণ্টাৰনডেল জাংচন এট্ৰিঅভেন্ট্ৰিকুলাৰ নোড বান্ডল অফ হিজ বান্ডল ব্ৰাঞ্চেছ পাৰ্কিনজি ফাইবাৰ্ছ অল আৰ দ্য components of the nodal tissue of human heart or it is responsible for mainly controlling the entire activity of the heart or for which we call the heart as mijar karone heart to ki boli ko for which we call the heart as the myogenic hearts etu primary character for all vertebrates etu na jano এতিয়া এইখিনি হল হয় আমাৰ হাৰ্টটো বা কিয় আমি আমাৰ হাৰ্টটোক মায়োজেনিক হাৰ্ট কোটা কাৰণটো ক'লো কিন্তু ইয়াৰ লগতে আমি এটা ইনফৰমেশ্যন পঢ়িব লাগে কাৰ্ডিয়াক সাইকেল মানে কি ওকে কাৰ্ডিয়াক সাইকেল ডেফিনেশ্যন আমি জানিব লাগে দ্য কাৰ্ডিয়াক সাইকেল একচুৱেলি ইজ মেড বাই দ্য টু ইভেণ্টছ দ্যাট হাৰ্ট এক্সিবিটছ মই কৈছোঁ হাৰ্টত দুটা এক্টিভিটি পাওঁ এটা হ'ল চিষ্টল আনটো হ'ল ডায়েষ্টল চিষ্টলৰ সময়ত হাৰ্টটোৰ কণ্ট্ৰেকশ্যন হয় প্ৰতিটো চেম্বাৰ ইণ্ডিপেণ্ডেণ্ট কণ্ট্ৰেকশ্যন হ'ব পাৰে কণ্ট্ৰেকশ্যন ফেজ নট চিনক্ৰনাছ তাৰমানে আটাইকেইটা একেসময়তে কণ্ট্ৰেকশ্যন নহয় যেতিয়া অৰিকুলাৰ কণ্ট্ৰেকশ্যন হৈ থাকে তেতিয়া ভেন্ট্ৰিকুলাৰ ৰিলেক্সন অৱস্থাত থাকিব আৰু যেতিয়া ভেন্ট্ৰিকুলাৰ কণ্ট্ৰেকশ্যন হ'ব তেতিয়া কিন্তু অৰিকুলছ ৰিলেক্সন অৱস্থাত থাকিব কিন্তু অৰিকুলাৰ কণ্ট্ৰেকশ্যন হ'লে অৰিকুলাৰ পৰা ব্লাড গৈ পেলাই ভেন্ট্ৰিকুল পাবগৈ ভেন্ট্ৰিকুলাৰ কণ্ট্ৰেকশ্যন হ'লে কিন্তু ব্লাড উলটি আহি পেলাই অৰিকুল নাযায় পেলাই হাৰ্টৰ পৰা বাহিৰলৈ ওলাই গুচি যায় গতিকে অৰিকুল যেতিয়া ৰিলেক্সেশ্যন বা ডায়েষ্টল অৱস্থাত থাকিব তেতিয়া অৰিকুলাৰ ব্লাড বাহিৰৰ পৰা ৰিচিভ কৰিব গতিকে তেতিয়াহ'লে আমি অৰিকুলাৰ ৰিলেক্সেশ্যন ফেজো পাম অৰিকুলাৰ কণ্ট্ৰেকশ্যনো পাম ভেন্ট্ৰিকুলাৰ ৰিলেক্সেশ্যনো ফেজ পাম ভেন্ট্ৰিকুলাৰ কণ্ট্ৰেকশ্যনো পাম কিন্তু প্ৰতিটো ফেজ ইণ্ডিপেণ্ডেণ্টলি এক্টিভেট হয় গতিকে এইটো খালি মনত ৰাখিবা কিন্তু টোটেল অৰিকুলাৰ ইভেণ্টছৰ কাৰণে সময় প্ৰায় 0.1 সেকেন্ড অৰিকুলাৰ কণ্ট্ৰেকশ্যন আৰু 0.7 সেকেন্ড অৰিকুলাৰ ডায়েষ্টলৰ কাৰণে লাগে তেনেকৈ ভেন্ট্ৰিকুলাৰ 0.3 আৰু 0.5 সেকেন্ড টোটেল 0.8 সেকেণ্ডৰ ভিতৰতে এটা কাৰ্ডিয়াক সাইকেল কমপ্লিট হয় আৰু এটা কাৰ্ডিয়াক সাইকেল ডিউৰেশ্যনতে গোটেই বডি বিভিন্ন পাৰ্টৰ মাজেদি ব্লাডখিনি এবাৰ ফ্ল' হয় তেতিয়াহ'লে আমি কালি ব্লাড ভলিউমৰ কথা কৈছিলোঁ ষ্ট্ৰক ভলিউম এনচিষ্টলিক ভলিউম কাৰ্ডিয়াক সাইকেল এইখিনি কোৱা আছিলে এইখিনি তোমালোকে নিজে আকৌ চাই ল'বা এইখিনি কোৱা হ'ল অলৰেডি কিন্তু তেতিয়াহ'লে কাৰ্ডিয়াক সাইকেলটো তেতিয়াহ'লে এইটোৱে হ'ল নহয় জানো দিছ ইজ কাৰ্ডিয়াক সাইকেল তাৰপিছত আমি পঢ়িব লাগে নেক্সট পাৰ্ট ইজ এবাউট দ্য ECG is one of the very important part of the heart. It actually heart of function to ami kenake assign korim how the functions of the heart is assigned this is explained here heart of function kenake assign kora hoy tare deal kora hoise tale ECG means electrocardiography aru jitu graph ami pau hetu hol electrocardiogram riyat cardiogram mane graph bujaise aru cardiograph to hol instrument tor nam gotige the electrocardiography actually is the recording of electrical activity of the heart. Recording of electrical activity of the heart is known as electrocardiography. Okay? It is obtained through an instrument known as electrocardiograph. Okay, this instrument was first of all described by Weller in 1887. But later on, in 1923, the details activity of the heart, electrical recording of the heart was carried out by in modern senses by Einthoven. গতিকে আমি Einthovenক father of electrocardiography বুলি কৈ থওঁ although Weller first predicted that there is electrical activity in the heart but detailed description scientific explanation of the principle of the electrical activity of the heart was first of all described by Einthoven. And for Einthoven, for this discovery, Einthoven received 1923 Nobel Prize. গতিকে আমি এটা ফাদাৰ অফ ইলেক্ট্ৰকাৰ্ডিঅ'গ্ৰাফি বুলি কওঁ কিন্তু এইখিনিতে মন কৰিবা ইলেক্ট্ৰিকেল এক্টিভিটি আমাৰ বডিত দুটা টিছুৱে দেখুৱায় এটা হ'ল ব্ৰেইন আনটো হ'ল হাৰ্ট হাৰ্টত আমি তাক কাৰ্ডিয়াক ইম্পালছ বুলি কওঁ আৰু ব্ৰেইনত আমি তাক নাৰ্ভ ইম্পালছ বুলি কওঁ ব্ৰেইনত ইলেক্ট্ৰিক এক্টিভিটি নাৰ্ভ ইম্পালছ আৰু হাৰ্টত হোৱাটো কাৰ্ডিয়াক ইম্পালছ বুলি কওঁ গতিকে কাৰ্ডিয়াক ইম্পালছ যিহেতু আমাৰ আজিৰ ডিছকাশ্যনৰ
টপিক হ'ল গতিকে ইলেক্ট্ৰিকেল এক্টিভিটি যেতিয়া আমি ৰেকৰ্ড কৰোঁ সেই ইনষ্ট্ৰুমেণ্টৰ দ্বাৰা ইলেক্ট্ৰকাৰ্ডিঅগ্ৰাম ইনষ্ট্ৰুমেণ্টৰ দ্বাৰা আমি তেতিয়া এটা কাৰ্ভ বা এটা গ্ৰাফ পাম সেই গ্ৰাফটোক আমি ইলেক্ট্ৰকাৰ্ডিঅগ্ৰাম বুলি কৈ থওঁ ইলেক্ট্ৰকাৰ্ডিঅগ্ৰাম গ্ৰাফটো দ্য গ্ৰাফ ডেট ইজ অবটেইন ডিউ টু ইলেক্ট্ৰিকেল এক্টিভিটি এক্সিবিটেড বাই দ্য হাৰ্ট ইজ ন'ন এজ ইলেক্ট্ৰকাৰ্ডিঅগ্ৰাম আৰু ওৱান ইলেক্ট্ৰকাৰ্ডিঅগ্ৰাম মানে এটা গ্ৰাফ ইট ইজ কম্পাউণ্ড গ্ৰাফ এণ্ড মেড বাই PQRST দিছ 5 কম্পনেণ্টছ মানে ক'ৰবাত আমি এম্প্লিচিউড পাওঁ বাঢ়ি যোৱা পাৰ্ট পাওঁ ক'ৰবাত কমি যোৱা পাৰ্ট পাওঁ অ'কে এই প্ৰতিটো ৱেভেই মানে P ৱেভ এটা QRS এটা ৱেভ আৰু T এটা ৱেভ এই P ৱেভটো যিটো হৈছে এইটো ডিপলাৰাইজেশ্যন অফ দ্য এট্ৰিয়া এতিয়া ডিপলাৰাইজেশ্যন মানে হ'ল দ্য ফেজ অফ কণ্ট্ৰেকশ্যন মানে এট্ৰিয়া যেতিয়া কণ্ট্ৰেকশ্যন হয় তেতিয়া এটা সৰু এম্প্লিচিউড এটা প্ৰডিউচ কৰে ওপৰলৈ আহি যোৱা এটা স্পাইক প্ৰডিউচ কৰে আমি তাক P ৱেভ বুলি কৈছোঁ চ' P ৱেভ ৰিপ্ৰেজেণ্ট দ্য ডিপলাৰাইজেশ্যন অফ দ্য এট্ৰিয়া আৰু QRS যিটো ৰিপ্ৰেজেণ্ট কৰিছে QRS যিটো কমপ্লেক্স দেখুৱাইছোঁ সেই কমপ্লেক্সটো ৱেভটো হ'ল তেতিয়াহ'লে ডিপলাৰাইজেশ্যন অফ দ্য ভেণ্ট্ৰিকল মানে কণ্ট্ৰেকশ্যন অফ দ্য ভেণ্ট্ৰিকলছ আৰু T2 হ'ল ৰিপলাৰাইজেশ্যন অফ দ্য ভেণ্ট্ৰিকলছ আৰু ৰিপলাৰাইজেশ্যন মানে দ্য ফেজ অফ ৰিটাৰ্ণিং টু বেক টু দ্য আৰ্লি ষ্টেজ সেইটো ৰিপলাৰাইজেশ্যন গতিকে ডিপলাৰাইজেশ্যনটো সদায় হাৰ্টৰ চেম্বাৰবিলাকৰ কণ্ট্ৰেকশ্যনৰ সময়ত পোৱা যায় আৰু ৰিপলাৰাইজেশ্যনটো হাৰ্টৰ চেম্বাৰবিলাকৰ ৰিলেক্সেশ্যনৰ সময়ত পোৱা যায় অ'কে তেতিয়াহ'লে P ৱেভটো আমি কেতিয়া পাম বুলি ক'লোঁ ইট ইজ ডিউ টু ডিপলাৰাইজেশ্যন অফ দ্য এট্ৰিয়া এণ্ড অবটেইন ৱেন দ্য এট্ৰিয়া কণ্ট্ৰেক্টছ আৰু QRS এই কমপ্লেক্সটো আমি কেতিয়া পাম যেতিয়া হাৰ্টৰ ভেণ্ট্ৰিকলছৰ ডিপলাৰাইজেশ্যন হয় ভেণ্ট্ৰিকলছ যেতিয়া কণ্ট্ৰেকশ্যন হয় তেতিয়া আমি পাওঁ আৰু T ৱেভটো পাম ৰিপলাৰাইজেশ্যন অফ ভেণ্ট্ৰিকলছ মানে যেতিয়া ভেণ্ট্ৰিকলৰ আগৰ অৱস্থালৈ ঘূৰি যায় তেতিয়া আমি পাওঁ গতিকে এনেকৈ কওঁ PQRST ইজ দ্য কমপ্লেক্স দেয়াৰফৰ ইজ দ্য কমপ্লেক্স অফ দ্য কাৰ্ডিয়েক ইম্পালছ বা কাৰ্ডিয়েক কাৰ্ভটো আমি যিটো পাইছোঁ এইটো কণ্ট্ৰেকশ্যন নহয় জানো এতিয়া মন কৰিবা P2 হ'ল এইটো QRSটো এইটো আৰু T2 তাৰমানে আমি ভেণ্ট্ৰিকুলাৰ এক্টিভিটিৰ কাৰণে দুটা কাৰ্ভ পাইছোঁ এটা কণ্ট্ৰেকশ্যন অফ দ্য ভেণ্ট্ৰিকল আনটো ৰিলেক্সন অফ দ্য ভেণ্ট্ৰিকল আৰু কিন্তু কণ্ট্ৰেকশ্যন অফ দ্য অৰিকুল আৰু ৰিলেক্সন অফ দ্য অৰিকুল ইজ নেগলিজিবল যিহেতু জইণ্টলি হাৰ্টে ডায়েষ্টল কৰে গতিকে আমি এইটো নেগলিজিবল কৈ থওঁ এতিয়া এই Pৰ পৰা T শেষলৈকে Pৰ ষ্টাৰ্টিঙৰ পৰা T শেষলৈকে প্ৰায় 0.8 ছেকেণ্ড লাগে তাৰমানে এটা কাৰ্ডিয়েক চাইকেলৰ ডিউৰেশ্যন আমি এই কাৰ্ভটো পাওঁ ইয়াৰ পিছত আকৌ একেটা কাৰ্ভে ৰিপিট কৰিব নেক্সট চাইকেলত একেটা কাৰ্ভে ৰিপিট কৰিব এগেইন আমি PQRST পাই যাম গতিকে এতিয়া তেতিয়াহ'লে আমি এইটো যে ৰেকৰ্ড কৰিলোঁ তাৰ অবজেক্টিভটো কিবা হোৱাট ইজ দ্য ছিগনিফিকেঞ্চ অফ ৰেকৰ্ডিং অফ দিছ পাৰ্টিকুলাৰ কাৰ্ভছ আমি কাৰ্ভবিলাক যে ৰেকৰ্ড কৰোঁ ইয়াৰ ছিগনিফিকেঞ্চবিলাক কাৰ্ভ কি হয় হোৱাট ইজ দ্য ছিগনিফিকেঞ্চ অফ দ্য ECG ৰেকৰ্ডিং সেইটো কেতিয়াবা লাগে তোমালোকক এতিয়া মন কৰিবা এই কাৰ্ভটোৰ দ্বাৰা আমি গম পাওঁ হাৰ্টটো নৰ্মেল এক্টিভ হৈ আছে নে ইজ এবনৰ্মেল তাৰমানে এই P পৰা Qলৈকে বা P পৰা Rলৈকে P পৰা Sলৈকে বা Sৰ পৰা Tলৈকে বা Q পৰা Tলৈকে এইবিলাক এটা স্পেচ এটা ডিষ্টিংক্ট টাইম ইণ্টাৰভেলত হৈ থাকে যদি কিবা কাৰণত এই কাৰ্ভটোৰ স্পাইক বাঢ়ি যায় বা কমি যায় তেতিয়াহ'লে কাৰ্ডিয়েক চাইকেলৰ ডিউৰেশ্যন টাইমটো কমি যাব একৰ্ডিংলি বা বাঢ়ি যাব যদি স্পাইক বাঢ়ে তেতিয়া কাৰ্ডিয়েক চাইকেল ডিউৰেশ্যনটো বাঢ়ি যাব তাৰমানে হাৰ্টটো শ্ল' এক্টিভ হৈ যাব আৰু যদি ফাষ্ট হয় তেতিয়াহ'লে আমি এই ডিউৰেশ্যনবিলাক কমকৈ পাম মানে লেছ দেন 0.8 ছেকেণ্ডতে কাৰ্ডিয়েক চাইকেলটো কমপ্লিট হ'ব গতিকে আল্টিমেটলি কাৰ্ভটোৰ এক্সপানশ্যন যদি কিবা কাৰণত লেন্থেনিং বা শ্ৰিংকেজ আমি কাৰ্ভটো পাওঁ শ্ৰিংকিং অৰ এক্সপানশ্যন যদি পাওঁ তেতিয়া আমি গম পাওঁ যে হাৰ্ট এক্টিভিটি হয় খেলিমেলি লাগিছে অ'কে এতিয়া ফৰ এক্সাম্পল একৰ্ডিং টু আৱাৰ বুকছ যিটো আমি P পৰা Sলৈকে পাই P পৰা Rলৈকে যিটো ডিউৰেশ্যন পাইছোঁ এই ডিউৰেশ্যনটো সাধাৰণতে 0.2 ছেকেণ্ড বা তাতকৈ কম হ'ব লাগে হয়নে এই P to R PR ইণ্টাৰভেল যাক কওঁ PR ইণ্টাৰভেলটো Pৰ পৰা Rলৈকে পোৱা ইণ্টাৰভেলটো 0.2 ছেকেণ্ড লাগিব লাগে বা তাতকৈ অলপ কম লাগিব লাগে কিন্তু এই ইণ্টাৰভেলটো কিবা কাৰণত যদি কমি যায় তাৰমানে বুজাব যে হাৰ্টত কিবা খেলিমেলি হৈছে হয়তো একুট এথাৰ'স্ক্লেৰ'চিছ যেতিয়া প্ৰব্লেম হৈছে বা কিবা মাইকাৰ্ডিয়েল ইনফেকশ্যন যদি হয় তেতিয়াহ'লে ST ছেগমেণ্টৰ লেন্থেনিং হৈ গৈছে যায় গতিকে মোৰ অবজেক্টিভ আল্টিমেটলি কি যে আমি এই কাৰ্ভডাল যে চালোঁ তাৰ পৰা কি লাভালাভ হ'ল লাভালাভ কি এইটো হ'ল নৰ্মেল কাৰ্ভ তাৰমানে P পৰা Q লৈ নৰ্মেল অৱস্থা যেতিয়া হাৰ্টৰ নৰ্মেল বিট কৰি থাকে P পৰা Q লৈ প্ৰতিটো বিটত তাৰ ডিউৰেশ্যন একে হ'ব লাগিব Q পৰা Rলৈ ডিউৰেশ্যন একে হ'ব লাগিব Q পৰা Sলৈ ডিউৰেশ্যন একে হ'ব লাগিব Q পৰা Tলৈ ডিউৰেশ্যন একে হ'ব লাগিব P পৰা Qলৈ ডিউৰেশ্যন একে হ'ব লাগিব মানে P to Q P to R P to S P to T বা Q to R Q to S Q to T বা P to T এই যিবিলাক আমি টাইম ইণ্টাৰভেল পাওঁ টাইম ইণ্টাৰভেল যদি কনষ্টেণ্ট থাকে প্ৰতিটো বিটতে এটা পিছত এটা বিটটো হৈয়ে থাকে 0.8 ছেকেণ্ডৰ পাছে
গতিকে প্ৰতিৰ ভিতৰত যদি এই ছেগমেণ্টটোৰ লেন্থ একে থাকে তাৰমানে হাৰ্টৰ এক্টিভিটি আমি নৰ্মেল বুলি গম পাম যদি কিবা কাৰণত কিবা লেন্থেনিং বা শ্বৰ্টেনিং হয় তেতিয়াহ'লে কাৰ্ডিয়াক চাইকেল ডিউৰেশ্যনটো বঢ়া দুটা হ'ব মানে যদি কিবা কাৰণত এই কাৰ্ভটো পিৰ পৰা টি শেষলৈকে যদি 0.8 ছেকেণ্ডকৈ কম সময় লাগে তাৰমানে হাৰ্ট বিটটো ফাষ্টাৰ হৈছে বুজাব যদি বেছি সময় লাগে এই 0.8 ছেকেণ্ড তাৰমানে হাৰ্ট বিটটো শ্ল' হৈছে বুজাব হাৰ্ট বিটটো ফাষ্টাৰ হ'লে আমি তাক টেকাই কাৰ্ডিয়া কওঁ হাৰ্ট বিটটো শ্ল'ৱাৰ হ'লে আমি তাক ব্ৰেডাই কাৰ্ডিয়া কওঁ ওকে শ্ল'ৱাৰ কেতিয়া হ'ব যেতিয়া লেন্থেনিং হ'ব আৰু তেতিয়া সেই কণ্ডিশ্যনত আমি গম হাৰ্ট এক্টিভিটি অলপ কমি গৈছে এনি লেন্থেনিং ইন দ্য ছেগমেণ্টছ লেন্থ ৰিপ্ৰেজেণ্ট দ্য হাৰ্ট বিকম abnormal in working by any shortening is more faster tachycardia গতিকে এইবিলাকে কিছুমান চিমটম আমি আল্টিমেটলি গম পাম গতিকে বাই দিছ মেকানিজম we can detect or diagnose any kind of heart ailments for example during myocardial infarction যিটো আমি acute heart attack বুলি কওঁ তাত এতিয়া সেই যিটো ST segment থাকে ইয়াৰ নৰ্মেল ডিউৰেশ্যনটো হ'ল গেপটো পিৰিয়ডটো হ'ল 0.4 ছেকেণ্ড কিন্তু ই কমি গুচি আহি পেলাই কেতিয়াবা এই লেংথন কেতিয়াবা বাঢ়ি পেলাই বহুত বাঢ়ি যাব পাৰে 0.6 ছেকেণ্ড হৈ যাব পাৰে গতিকে তাৰমানে হাৰ্ট এক্টিভিটি কমি গৈছে আল্টিমেটলি চ' এইখিনি হ'ল তেতিয়াহ'লে ছিগনিফিকেঞ্চ অফ দ্য কাৰ্ডিয়াক চাইকেল আমি ছিগনিফিকেঞ্চটো পালোঁ অ'কে ইয়াৰ পিছত আমি পঢ়িব লাগে ECG ছিগনিফিকেঞ্চ পালোঁ ইয়াৰ পিছত আমি পঢ়িবলগীয়া পাৰ্ট আছিলে দ্য টাইপছ অফ চাৰ্কুলেশ্যনছ অ'কে চাৰ্কুলেশ্যনৰ টাইপ পঢ়িব লাগিব মই আগতে কৈছোঁ তোমালোকক চোৱা ডেট চাৰ্কুলেশ্যনছ আৰ অ'পেন টাইপ এণ্ড ক্ল'জ টাইপ about whom I have already described. In addition to open type, closed type circulation, there are single circulation and double circulation, two concepts sometimes we apply. Single circulatory system মানে কি তোমালোকে মন কৰিবা যদি হাৰ্টৰ বডিৰ বেলেগ বেলেগ পাৰ্টৰ মাজেদি ব্লাড এবাৰ ফ্ল' হওঁতে হাৰ্টৰ মাজেদিও যদি ব্লাড এবাৰ ফ্ল' হয় তেতিয়াহ'লে আমি তাক সিংগল সাৰ্কুলেটৰী সিস্টেম বুলি কওঁ while the blood is flowing through the different parts of the body once also flows through the heart once, then it is called single circulation, but single circulatory system. Okay. On the other hand, a double circulatory system is that when the blood flows through the different parts of the body once, flows through the heart twice. যেতিয়া body বেলেগ বেলেগ পাৰ্টৰ মাজেদি blood এবাৰ flow হওঁতে হাৰ্টৰ মাজেদি যদি দুবাৰ flow হয় তেতিয়া আমাক তাক কম double circulation. Okay. For example, in case of fishes, ফিছৰ হাৰ্টটোক আমি ভেনাছ হাৰ্ট বা ব্ৰেংকেল হাৰ্ট বুলি কওঁ কাৰণ তাত অকল ইয়াত ইম্পিয়ৰ ব্লাডে থাকে তাৰমানে হাৰ্টটোৱে ব্লাড এবাৰহে ৰিচিভ কৰে গতিকে দ্য ৰিচিভ ব্লাড ইজ ইম্পিয়ৰ ব্লাড গতিকে হুৱেন দ্য হাৰ্ট অৰ অৰিকুল অফ দ্য হাৰ্ট মই আগতে কৈছোঁ যে আমাৰ ফিছৰ হাৰ্টটো ডাবল চেম্বাৰটো হয় ভেনাছ হাৰ্টো হয় ভেনাছ হাৰ্টটোৰ কাৰণটো হ'ল কি ইয়াত ইম্পিয়ৰ ব্লাডে থাকে আৰু ডাবল চেম্বাৰ হ'ল কি এটা অৰিকুল এটা ভেণ্টিকুল থাকে গতিকে ভেণ্টিকুলেদি প্ৰথমতে অৰিকুলেদি ইম্পিয়ৰ ব্লাডখিনি ৰিচিভ কৰিব আৰু অৰিকুলৰ পৰা সেই ইম্পিয়ৰ ব্লাডখিনি ভেণ্টিকুললৈ যাব ভেণ্টিকুলৰ পৰা ইম্পিয়ৰ ব্লাডখিনি গিললৈ পঠিয়াই দিয়ে মাছৰ ক্ষেত্ৰত কাৰণ গিলছ আৰ দ্য ৰেছপিৰেটৰী অৰ্গেন দেয়াৰ গিললৈ পঠিয়াই যে গিলত গৈ ব্লাডখিনি পিয়ৰ হয় পিয়ৰ হোৱাৰ পিছত উভতি আকৌ হাৰ্টলৈ গুচি নাহে গিলৰ পৰা বাহিৰে বাহিৰে ব্লাডখিনি বডি বিভিন্ন পাৰ্টলৈ গুচি যাব য'ত আকৌ ব্লাডখিনি ইম্পিয়ৰ হৈ যাব ইম্পিয়ৰ ব্লাডখিনি আকৌ ঘূৰি আহি পেলাই হাৰ্টলৈ গুচি আহিব তাৰমানে ব্লাড বডি বেলেগ বেলেগ ঠাই দি এবাৰ ফ্ল' হওঁতে হাৰ্টৰ মাজেদিও এবাৰ ফ্ল' হৈছে গতিকে ছিংগল চাৰ্কুলেশ্যন অ'কে কিন্তু অন দ্য আদাৰ হেণ্ড ফ্ৰম এম্ফিবিয়ানছ অনৱাৰ্ড এম্ফিবিয়ানছ ৰেপটাইলছ বাৰ্ডছ এণ্ড মেমেলছ তাত কিন্তু আমি হাৰ্টটো হয় 3টা চেম্বাৰ নহয় 4টা চেম্বাৰ পাওঁ তাত অৰিকুল 2টা পাওঁ গতিকে এটা অৰিকুলাৰ ৰাইট অৰিকুল ইউজুৱেলি ৰিচিভছ দ্য ইম্পিয়ৰ ব্লাড এণ্ড চেণ্ড টু দ্য ভেণ্ট্ৰিকুলছ ইন কেছ অফ 3 চেম্বাৰ হাৰ্ট 3 চেম্বাৰ হাৰ্টৰ ক্ষেত্ৰত কি হয় ৰাইট অৰিকুলটো ইম্পিয়ৰ ব্লাডখিনি ৰিচিভ কৰিব আৰু সেইখিনি ভেণ্ট্ৰিকুললৈ পঠিয়াই দিব কিন্তু একেটা ভেণ্ট্ৰিকুলে লেফ্ট অৰিকুলৰ পৰা পোৱা পিয়ৰ ব্লাডখিনিও পঠিয়াই দিয়ে গতিকে দুইখিনি ব্লাড মিক্স হয় এই মিক্স ব্লাডখিনিয়ে ভেণ্ট্ৰিকুলৰ পৰা ওলাই গুচি যায় কিন্তু ইন কেছ অফ হিউমেন বিং হিউমেনৰ ক্ষেত্ৰত যিহেতু ৰাইট অৰিকুল ৰাইট ভেণ্ট্ৰিকুল লেফ্ট ভেণ্ট্ৰিকুল কমপ্লিটলি ছেপাৰেট চেম্বাৰ হয় ৰাইট অৰিকুলৰ পৰা অহা ব্লাডখিনি ৰাইট ভেণ্ট্ৰিকুল যাব ৰাইট ভেণ্ট্ৰিকুলৰ মিক্স নহয় আৰু বাহিৰে বাহিৰে লাঙলৈ গুচি যায় পিউৰিফাই হৈ যায় পিউৰিফাই হোৱাৰ পিছত লাঙৰ পৰা আহি পেলাই আকৌ লেফ্ট অৰিকুল পায় লেফ্ট ভেণ্ট্ৰিকুলৰ পৰা বডি বেলেগ বেলেগ পাৰ্টলৈ গুচি যায় গতিকে ইয়াত ইন কেছ অফ হিউমেন বিং অৰ বাৰ্ডছ the heart is completely four-chambered and even if the blood possesses both the pure and impure blood, they never mix together there. It keep mix নহয় এটা আনমিক্স অৱস্থাতে থাকি যায় মানে ব্লাড ইম্পিয়ৰ এফালে থাকে পিয়ৰ এফালে থাকে কেতিয়া মিক্স নহয় গতিকে আমি মিক্স হাৰ্ট উইথ আনমিক্স ব্লাড বুলি কৈ দিছোঁ সিহঁতৰ গতিকে এনেকুৱা চাৰ্কুলেশ্যনত কি পাবগৈ তোমালোকে আল্টিমেটলি চোৱা যে হাৰ্টটোৱে ব্লাড দুবাৰ ৰিচিভ কৰে বডি মাজেদি কিন্তু ব্লাড এবাৰ যাওঁতে while the blood is flowing through the different parts of the body once passes through the heart twice তাৰমানে heart receives venous blood first
and send that blood to the lung for purification. পিউৰিফিকেশ্যনৰ পিছত লাঙৰ পৰা আকৌ বেলেগ বডি পাৰ্টলৈ গুচি নাযায় মাছৰ নিচিনাকৈ ইয়াত আকৌ হাৰ্টলৈকে গুচি আহে গতিকে লাঙৰ পৰা হাৰ্টলৈ আহিলে হাৰ্টৰ পৰা আকৌ এতিয়া বডি পাৰ্টলৈ গুচি যাব তাৰমানে এটা চাৰ্কুলেশ্যন হ'ব হাৰ্ট টু দ্য লাং আৰু আনটো হ'ব হাৰ্ট টু দ্য বডি মানে হাৰ্ট ভাৰ্চাছ লাং আৰু হাৰ্ট ভাৰ্চাছ বডি এই হাৰ্ট ভাৰ্চাছ লাংটোক আমি পালমোনাৰী চাৰ্কুলেশ্যন কওঁ আৰু হাৰ্ট ভাৰ্চাছ বডিটো আমি তাক তেতিয়াহ'লে কি বুলি ক'ম দিছ ইজ কল চিষ্টেমিক চাৰ্কুলেশ্যন গতিকে চিষ্টেমিক চাৰ্কুলেশ্যন পালমোনাৰী চাৰ্কুলেশ্যন দুটা পাইছোঁ সেইকাৰণে ইয়াক আমি ক'লোঁ ডাবল চাৰ্কুলেশ্যন অ'কে তেতিয়াহ'লে চিষ্টেমিক চাৰ্কুলেশ্যন ষ্টাৰ্ট ক'ৰ পৰা হ'ব তেতিয়াহ'লে চিষ্টেমিক চাৰ্কুলেশ্যন ষ্টাৰ্টছ ফ্ৰম দ্য লেফ্ট ভেণ্ট্ৰিকল এণ্ড এণ্ডছ আপ ইন দ্য ৰাইট অৰিকল লেফ্ট ভেণ্ট্ৰিকুলাৰ ষ্টাৰ্ট হৈছে ৰাইট অৰিকুলাৰ শেষ হৈছে আৰু ৰাইট ভেণ্ট্ৰিকুলাৰ পৰা পালমোনাৰী চাৰ্কুলেশ্যন ষ্টাৰ্ট হ'ব আৰু লেফ্ট অৰিকুলাৰ শেষ হ'বগৈ সেইটো মনত ৰাখিবা চিষ্টেমিক চাৰ্কুলেশ্যন ষ্টাৰ্টছ ফ্ৰম দ্য লেফ্ট ভেণ্ট্ৰিকল passes through the body parts, pure blood, and in body the blood become impure. Impure blood is again returned to the right auricle by vena cava. গতিকে left ventricle to right auricle এইটো হ'ল systemic circulation. তাৰপিছত right ventricular পৰা ব্লাডখিনি লাঙলৈ গুচি যাব লাঙত পিউৰিফাই পিছত আকৌ লেফ্ট অৰিকুল ৰিচিভ কৰিলে গতিকে right ventricle through the lung to the left auricle will be the pulmonary circulation it is. গতিকে দুটা circulation পালোঁ গতিকে এইটো হ'ল ডাবল circulationৰ কনচেপ্টটো অ'কে ইয়াৰ পিছত আমি তেতিয়াহ'লে পঢ়িব লাগিব ইনফেক্ট টুডে আই উইল নট ডেছক্ৰাইব ফাৰ্ডাৰ অ'কে আই হেভ টু ডু ছামথিং ছাম ৱৰ্কছ আই হেভ টু ডু ইন নেক্সট ক্লাছ চিয়'ৰলি আই উইল ডু ছাম মোৰ এক্সপেনশ্যনছ আজি মই বেছি পঢ়িবলৈ 17+3 মানে তোমালোকক প্ৰায় 21 মিনিটছ মানেহে ক্লাছ কৰিবলৈ পালোঁ নেক্সট ক্লাছটোত তোমালোকক মই ডেছক্ৰাইব কৰিম ডিছঅৰ্ডাৰ্ছ অফ দ্য চাৰ্কুলেটৰী ছিষ্টেম অ'কে চ' আজি ইমানতে শেষ কৰিলোঁ থেংক ইউ ফৰ কোঅপাৰেশ্যন ডিয়াৰ ষ্টুডেণ্টছ অ'কে থেংক ইউ